Hey aspirant, if you are planning for college admission after 12, then this video is only for you. Today I will explain everything about Pandu College Admission 2026 in a simple way. Pandu College তোমালোকে আর্ট সায়েন্স আৰু কমার্স এই তিনিটা স্ট্রিমে পাবা কিন্তু কমার্স স্ট্রিমটো সেলফ ফাইনান্স হয় মানে তুমি নিজৰ খৰচত পঢ়িব লাগিব আৰু ভিডিঅ'ৰ শেষলৈকে কিমান খৰচ যাব সেইখিনি মই কৈ দিম সো প্ৰথমতে মই সাবজেক্টৰ কথা কওঁ সায়েন্সত তোমালোকৰ সাবজেক্ট আছে বটানী কেমিষ্ট্ৰি ইকনমিক্স জিওগ্ৰাফি ফিজিক্স ম্যাথছ ষ্টেটিষ্টিক্স জুলজি বায়োটেকনলজি আৰু কম্পিউটাৰ সায়েন্স তাৰে বটানীত আছে 55 মেজৰত সিট মাইনৰৰ কথা নকওঁ আৰু কেমিষ্ট্ৰিত আছে 40 ইকনমিক্সত 5 জিওগ্ৰাফিত আছে 5 Physicsot 40, Mathsot 35, Statisticsot 35, Zoologyt 55, Biotechnology তুমি মেজৰ ল'ব নোৱাৰা মাইনৰত আছে 15টা কম্পিউটাৰ সায়েন্সত আছে 20টা এতিয়া আহিল আমাৰ আৰ্টছত তোমালোকৰ সাবজেক্ট আছে এছামিজ বেংগলী বড়ো ইকনমিক্স এডুকেশ্যন ইংলিছ জিওগ্ৰাফি হিন্দী হিষ্ট্ৰী হিউম্যান ৰাইটছ এডুকেশ্যন ম্যাথছ পলিটিক্যাল সায়েন্স সংস্কৃত ফিলসফি আৰু এটা আৰ্টছত সাবজেক্ট আছে দে কব থাকি গৈছিল হেতু হৈছে ফলক্ল'ৰ হেতু সেলফ ফাইনান্স হয় আৰু তাৰ লগতে হিউম্যান ৰাইটছ এডুকেশ্যন এইটো সেলফ ফাইনান্স হয় বায়োটেকনলজি সাবজেক্টটো সেলফ ফাইনান্স হয় এতিয়া আৰ্টছত কত কিমান সিট ক্যাপাসিটি আছে মেজৰৰ কাৰণে সেইখিনি ফটাফট শুনি ল অসমীয়াত আছে 50টা বেংগলীত আছে 50টা বড়োত 10টা ইকনমিক্সত আছে 50টা এডুকেশ্যনত 50 ইংলিছত 40 জিওগ্ৰাফিত আছে 35টা হিন্দীত আছে 40টা হিষ্ট্ৰীত আছে 50টা ম্যাথছত আছে 5টা ফিলসফিত আছে 40টা পলিটিক্যাল সায়েন্সত আছে 60টা আৰু সংস্কৃতত আছে 10টা তাৰে তোমালোকৰ ফলক্ল'ৰ তাতে তোমালোকে মেজৰ ল'ব নোৱাৰা এনে মাইনৰৰ কাৰণে সিট আছে 30টা আৰু হিউম্যান ৰাইটছটো হে একে মেজৰৰ কাৰণে নাই সিট কিন্তু মাইনৰত তোমালোকৰ সিট আছে 135টা কমাৰ্চৰ কাৰণে টোটাল সিট আছে 125 ইয়াতে সাবজেক্ট আছে একাউন্টেন্সি ফাইনান্স আৰু মাৰ্কেটিং মেনেজমেন্ট লগতে তোমালোকে পাণ্ডু কলেজত মাষ্টাৰ্সও কৰিব পাৰিবা সাবজেক্ট কি আছে সেইখিনি কৈ দিও ইমান ডিটেইলছত নাযাও আৰু এইখিনি এটা সাবজেক্ট আছে অসমীয়া এডুকেশ্যন হিষ্ট্ৰী ইকনমিক্স পলিটিক্যাল সায়েন্স জিওগ্ৰাফি আৰু জুলজি সো মই এতিয়া ফি ষ্ট্ৰাকচাৰৰ কথা কওঁ হাই সেকেন্ডাৰী কথা যদিও কোৱা নাই ফিজটো কৈ দিও আৰ্টছ আৰু কমাৰ্চত খৰচ হয় 3130 আৰু সায়েন্সত হয় 3330 এতিয়া ডিগ্ৰীৰ কথাখিনি শুনি লোৱা ডিগ্ৰী আৰ্টছত তোমালোকৰ এডমিশন হয় 7180 সায়েন্সত হয় 7480 কমাৰ্চ যেহেতু সেলফ ফাইনান্স কোৰ্স হয় তো তোমালোকে পাৰ সেমিস্টাৰ পে কৰিব লাগিব মানে ইয়াৰলি নহয় বাকি দুটা ইয়াৰলি কৰিলে হ'ল কিন্তু কমাৰ্চত পাৰ সেমিস্টাৰ পে কৰিব লাগিব 7000 তাৰ লগতে বিএসসি বায়োটেকনলজি কৰা যদি তেতিয়া হলে পাৰ সেমিস্টাৰ খৰচ হ'ব 21500 এডমিশন সাগে 5000 মান দিব লাগিব আৰু বিসিএ পাৰ সেমিস্টাৰ খৰচ হয় 13000 কৈ সো ইয়াতে এডমিশন লবৰ কাৰণে যিবিলাকে সমৰ্থ পোৰ্টেলত ফৰ্ম ফিল আপ কৰিছিলা তোমালোকে কলেজখন সিলেক্ট কৰা অপচনটো পাই যাবা লগতে যি কোৰ্স বা যি সাবজেক্ট সিলেক্ট কৰিব বিচৰা সেইখিনি পাই যাবা লগতে তোমালোকক লাগিব 12ৰ মাৰ্কশিট ক্লাছ 10ৰ এডমিট কাৰ্ডখন এজ প্ৰুফৰ কাৰণে পাসপোর্ট সাইজৰ কালাৰিং ফটো আৰু মাইগ্ৰেশন সাৰ্টিফিকেট আৰু তুমি যদি কাষ্টৰ পৰা বিলং কৰা তেনেহলে কাষ্ট সাৰ্টিফিকেটখন দিলে হ'ল So that's all about Pandu College Admission 2026. If you found this video helpful, don't forget to like, share and subscribe to the channel and thanks for watching.